নমস্কাৰ, চেনেলটোলৈ স্বাগতম জনাই পুনৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ। এইখিনি গাখীৰৰ চানা। এই গাখীৰৰ চানাখিনি মই ভালদৰে উলিয়াই লৈছোঁ। এইখিনি 2 ঘণ্টামান সময় ফ্ৰিজত ভৰাই ৰাখিছোঁ। পানীখিনি সম্পূৰ্ণ নাইকিয়া হৈ গৈছে। এতিয়া এইখিনি মই পিঠা বনাম। এইখিনিৰে পিঠাগুড়ি, কাপটোত পিঠাগুড়ি লৈছোঁ। পিঠাগুড়িখিনি প্ৰথমতে ভাজি ল'ম। গেছত কেৰাহীখন পাতি দিলোঁ আৰু পিঠাগুড়িখিনি বহাই দিলোঁ। পিঠাগুড়িখিনি প্ৰায় 2-3 মিনিটমান সময় মিডিয়াম ফ্লেমত ভাজি লৈছোঁ। পিঠাগুড়িখিনি ভজা হৈ গ'ল। এতিয়া মই গাখীৰৰ চানাখিনি ভাজি লৈছোঁ। ইয়াতে আধা কাপতকৈও কম পৰিমাণৰ চেনি লৈছোঁ। 2-3 চামুচমান হৈছে চেনি। এইখিনি লৈ আকৌ ভালদৰে ভাজি ল'ম। এইখিনি অকণমান শুকান হোৱালৈকে এনেদৰে লৰাই থাকিম। এইখিনি ভজা হৈ গ'ল। এতিয়া মই এইখিনি নমাই ল'লোঁ। নমাই লৈ ঠাণ্ডা হ'ব দিছোঁ। ভাজি থোৱা পিঠাগুড়িখিনি বাচনখনত দি ল'লোঁ আৰু ইয়াতে ময়দা দিছোঁ 1.5 চামুচ। নিমখ দিছোঁ জোখমতে। দি পানীৰে সৈতে সানি ল'ম। এইখিনি আটা মৰাৰ দৰেকৈ সানি ল'ম। এইখিনি সনা হ'লে আধা ঘণ্টামান সময় ঢাকনি দি ৰাখি থ'ম। ঢাকনি দি আধা ঘণ্টা সময় ৰখাৰ পাছত এনেদৰে পিঠাকেইটা মই সেই গাখীৰৰ চানাটো সোমাই দিছোঁ। সোমাই দি মই গেছত গৰম পানী হ'বলৈ দিছোঁ। এই পিঠাকেইটা বনোৱা হৈ গ'ল। এতিয়া মই এই গৰম পানীখিনিত পিঠাকেইটা এটা এটাকৈ বহাই দিম। এইখিনি সিজি উঠাৰ পাছত পিঠাকেইটা নমাই থ'ম। পিঠাকেইটা বহাই দি এবাৰ লৰাই দিছোঁ, নহ'লে তলত লাগি ধৰিব। আৰু ভিডিঅ'টি চাই ভাল লাগিলে কমেণ্ট কৰি জনাব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব। এয়া মোৰ পিঠাকেইটা হৈ গ'ল, নমাই ল'লোঁ। ধন্যবাদ।